এই মুহূর্তত লৈ আহিছো টপ আসামৰ দৰ্শকসকলৰ বাবে অসমৰ লগতে আন্তৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। এটা বিগ ব্ৰেকিং নিউজ দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰ হৈছে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ অসুস্থ হৈ আছে। ডিব্ৰুগড়ত চিকিৎসাধীন হৈ থকা জুবিন গাৰ্গক এক বিশেষ বিমানেৰে গুৱাহাটীলৈ অনা হৈছে। গুৱাহাটীলৈ অনাৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। ইপিনে জুবিন গাৰ্গৰ অসুস্থ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে। আজিৰ দ্বিতীয়টো খবৰ হৈছে এক ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কটম্পি ৰক্ষা পৰিল এখন বিমান। মাজ আকাশত বিমানখনত বিজুতি ঘটিছে, বাগৰি পৰিছে বিমানখনৰ এটা ইঞ্জিন। জানিবলৈ পোৱা মতে দিল্লীৰ পৰা গুৱাহাটী অভিমুখী গ'ফাষ্টৰ এখন বিমান আহি আছিল আৰু বিমানখন আহি থকা অৱস্থাত বিমানখনৰ এটা ইঞ্জিন বাগৰি পৰে। বতাহৰ বাবে মাজ আকাশত বিমানখনত বিজুতি ঘটে, যাৰ ফলত জৰুৰীভাৱে জয়পুৰত বিমানখন অৱতৰণ কৰা হৈছে। দুৰ্ঘটনাটোত কোনো লোক হতাহতি নোহোৱা বুলি জানিব পৰা গৈছে। এই মুহূৰ্তৰ আন এটা খবৰ হৈছে পংকজ পাঠকৰ সন্ধানত আৰক্ষীৰ অভিযান। সন্ধানহীন আচাৰ্য পংকজ পাঠক। আচাৰ্য পংকজ পাঠকে সামাজিক মাধ্যমত মহিলাক অশ্লীল মন্তব্য কৰাৰ পিছত ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইতিমধ্যে ৰাজ্যৰ বিভিন্ন থানাত মহিলা সংগঠনে পংকজ পাঠকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰাৰ পিছত সৰব হৈ পৰিছে আৰক্ষী। বুধবাৰে পুৱতি নিশা পংকজ পাঠকক বিচাৰি টিহু আৰক্ষীৰ সহযোগত গুৱাহাটী হাতীগাঁও থানাৰ আৰক্ষীৰ এটা বৃহৎ দলে পংকজ পাঠকৰ টিহু স্থিতিত উদ্যোগত অভিযান চলায়। কিন্তু তাত পংকজ পাঠকক নাপাই আৰক্ষীয়ে উদ্যোগৰ কৰ্মচাৰীৰ মোবাইল ফোন জব্দ কৰে। উল্লেখযোগ্য যে বুধবাৰে উদ্যোগটো বন্ধ কৰি পংকজ পাঠকে পলায়ন কৰে। পংকজ পাঠকৰ ফেক্টৰীত আৰক্ষীৰ বৃহৎ অভিযান। আৰক্ষীৰ অভিযানৰ পূৰ্বে পংকজ পাঠকৰ পলায়ন। পংকজ পাঠকৰ কৰ্মচাৰীৰ মোবাইল ফোন জব্দ কৰা হৈছে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে পংকজ পাঠকক বিচাৰি বৰপেটা, বজালি, নলবাৰী, কামৰূপ আৰক্ষীৰ অভিযান আৰম্ভ। অসমীয়া নাৰী জাতিক চৰমভাৱে তাচ্ছিল্য আৰু অপমান কৰিছিল পংকজ পাঠকে। মহিলা সাংবাদিককো সভ্য সমাজে গ্ৰহণ নকৰা ভাষা প্ৰয়োগ কৰি আক্ৰমণ কৰিছে। ইয়াৰ পিছতে মহানগৰ আৰক্ষীয়ে টিহুত অভিযান চলায়। পংকজ পাঠকৰ মোবাইলো নট ৰিচিবল বুলি জানিব পৰা গৈছে। পংকজ পাঠকৰ কৰ্মচাৰীৰ মোবাইল ফোন জব্দ কৰিছে মহানগৰ আৰক্ষীয়ে।